গুড মৰ্নিং ৰাইজ সকল, আজি মই আহিছোঁ কেম্পিং কৰিবলৈ। ক'ত আহিছোঁ সেয়া বাৰু আপোনালোকে গম পাইছেই, যিহেতু লোকেশ্যনটো দিয়েই দিছোঁ। ৰাতিপুৱা উঠিয়েই অকণো দেৰি নকৰাকৈ প্ৰথমতে ব্ৰেকফাষ্টটো কৰি ল'লোঁ, যিহেতু ব্ৰেকফাষ্টটো মেইন। ব্ৰেড বাটাৰবোৰো লগতে লৈ আনিছিলোঁ আৰু তাৰপিছত ৰেডি হৈ মেলি এই ধুনীয়া জেগাখিনি এবাৰ ভালকৈ চাবলৈ ওলালোঁ আৰু লগতে আপোনালোককো দেখুৱাবলৈ। আহকচোন আমি এই জেগাখিনিত ভালকৈ এপাক ফুৰোঁ। আৰু এয়া হৈছে মোৰ নতুন দোষ্ট। অকল ইয়েই নহয়, ই গোটেইকেইটাকে মাতি আনিলে লগৰ আৰু ইহঁতৰ লগতো অলপ খেলা হ'ল। আৰু এইখনেই হৈছে ডাউকি ৰিভাৰ। মই এতিয়া বৰ্তমান ডাউকি ৰিভাৰৰ ওপৰেৰে খোজকাঢ়ি আছোঁ, মানে যিহেতু এতিয়া ড্ৰাই ছিজন হয়, সেই নদীখন শুকাই আছে আৰু এই মস্ত মস্ত শিলবোৰৰ ওপৰেৰে মই এনেকৈ গৈ আছোঁ। সেইবোৰ হৈছে তামোল গছ, মানে মেঘালয়খনত তামোল খুব হয় সেইটোতো জানেই বাৰু সকলোৱে। আৰু মোৰ নতুন বন্ধুটোৱে মোক এনেকেই আগুৱাই লৈ গৈছে, মানে গাইড কৰি লৈ গৈছে সেই লোকেলটো। সেইপিনে আপোনালোকে দেখিব পাৰিছে আমি থকা কেম্প ছাইটবোৰ, আৰু এইপিনে চাওকচোন কি ধুনীয়া ছানৰাইজ। এনেকেই শিলৰ ওপৰে ওপৰে খোজকাঢ়ি আহি আহি, মানে বন্ধুটোৱে মোক লৈ আনি আনি নদীখনৰ পানী থকা ঠাইখিনি ওচৰ পোৱালেহি। আৰু ডাউকি ৰিভাৰখনৰ কথাটো সকলোৱে জানেই বাৰু, ইয়াৰ পানীখিনি মানে বিৰাটেই ঠাণ্ডা আৰু ক্ৰিষ্টেল ক্লিয়াৰ। এই বগাকৈ দেখিছে যে এইজনী গাৰ্লফ্ৰেণ্ড মানে ইয়াৰ। আৰু ইয়ালৈ আহিলে আপোনালোকে ব'টিঙৰ লগতে বিভিন্ন ধৰণৰ বেলেগ এক্টিভিটিজো কৰিব পাৰে। যিহেতু মই গুৱাহাটীলৈ ৰিটাৰ্ণ হোৱাৰ কথা, সেয়ে ৰাতিপুৱাই এক্সপ্ল'ৰ কৰিবলৈ ওলাই দিলোঁ আৰু ইমান ৰাতিপুৱা ব'টিং অ'পেন নহয়, সেয়ে মই ভাবিলোঁ ট্ৰেকিং কৰিবলৈ যাওঁ। আৰু ট্ৰেকিং কৰি কৰি এই মজা ব্ৰিজখনৰ ওপৰত আহিলোঁ আৰু ইয়াৰ পৰা যে ধুনীয়া ভিউ দেখা পোৱা যায়। ব্ৰিজখন মানে নদীখনৰ পৰা বহুতখিনি ওপৰৰ হাইটত আছে আৰু ই দুখন পাহাৰক কানেক্ট কৰিছে নদীখনৰ ওপৰেদি। ইয়াৰ ভিউটো এবাৰ চাওকচোন। মোৰ বাৰু ইয়ালৈ আহি খুব ভাল লাগিলে, আৰু আপোনালোকৰ যিসকলে ইয়ালৈ অহা নাই ইয়াত নিশ্চয় এপাক মাৰিবচোন।